চাকৰি হেৰুৱাব দুই শতাধিক লোকে সংকটত 258 জন ঠিকাভিত্তিক কৰ্মচাৰীৰ ভৱিষ্যত দুগ্ধ কৃষি মীন পশুপালনত 27 জাননী চৰকাৰৰ 1,00,000 নিযুক্তি প্ৰদানেৰে চমক সৃষ্টি কৰা ৰাজ্য চৰকাৰৰ কাৰ্যকালতে এতিয়া চাকৰি হেৰুৱাৰ দিশে আগবাঢ়িছে ৰাজ্যৰ 258 জনকৈ ঠিকাভিত্তিক কৰ্মচাৰীয়ে শেহতীয়াকৈ পোহৰলৈ অহা তথ্য অনুসৰি ৰাজ্য চৰকাৰৰ দুগ্ধ কৃষি মীন পশুপালন আদি বিভিন্ন বিভাগত ঠিকাভিত্তিক নিযুক্তি প্ৰাপ্ত 258 জন লোকক ছাটাই কৰাৰ জাননী জাৰি কৰিছে অসম চৰকাৰে ৰাজ্য চৰকাৰৰ স্বতন্ত্ৰ অসম গ্ৰাম্য আন্তঃগাঁথনি আৰু কৃষি সেৱা সমিতিয়ে প্ৰকাশ কৰিছে 27 জাননী ইতিমধ্যে সমিতিয়ে ঠিকাভিত্তিক কৰ্মচাৰীসকললৈ চাকৰিৰ পৰা অব্যাহতি দিয়াৰ সন্দৰ্ভত জাননী জাৰি কৰিছে ইয়াকে লৈ এতিয়া হাহাকাৰ লাগিছে ঠিকাভিত্তিক কৰ্মচাৰীসকলৰ মাজত জানিব পৰা মতে বিশ্ব বেংকৰ পৰা পোৱা ঋণ লৈ অসম চৰকাৰে আসাম এগ্ৰি বিজনেছ এণ্ড ৰুৰেল ট্ৰান্সফৰ্মেশ্যন এজেক্ট চমুকৈ এপাৰ্ট নামৰ এক প্ৰকল্প ৰূপায়ণ কৰিছে যি প্ৰকল্পৰ উদ্দেশ্য আছিল কৃষকৰ ফচল মূল্য সংযোজন কৰা কৃষকৰ বাবে বজাৰৰ আন্তঃগাঁথনি সৃষ্টি কৰা ক্ষুদ্ৰ কৃষকৰ বাবে সংহত মডেল প্ৰস্তুত কৰা আদি প্ৰকল্পটোৰ বাবে সমিতিয়ে বিভিন্ন বিভাগত কেইবা শতাধিক অসমীয়া প্ৰাৰ্থী নিয়োজিত কৰিছিল শেহতীয়াকৈ 258 গৰাকী ঠিকাভিত্তিক কৰ্মচাৰী ছাটাই কৰাৰ বাবে প্ৰস্তুতি চলাইছে সমিতিখনে বিশেষ সূত্ৰে লাভ কৰা তথ্য অনুসৰি 30 জুনলৈ বৃদ্ধি কৰা হৈছিল তেওঁলোকৰ কাৰ্যকাল কিন্তু 30 জুনৰ পাছত চাকৰিৰ কাৰ্যকাল বৃদ্ধি নকৰাৰ সিদ্ধান্ত লোৱাৰ কথা জাননী দিয়াৰ পাছতে হাহাকাৰ লাগিছে ঠিকাভিত্তিক কৰ্মচাৰীসকলৰ মাজত এই ঠিকাভিত্তিক কৰ্মচাৰীসকল দুগ্ধ মীন পশুপালন আৰু পশু চিকিৎসা উদ্যান শস্য অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদ কৃষি আদি খণ্ডত নিয়োজিত হৈ আছিল ৱৰ্ল্ড বেংকৰ ইয়াত কিছুমান প্ৰজেক্ট চলি আছে আৰু প্ৰজেক্টৰ যিবিলাক কৰ্মচাৰী সেইবিলাক কণ্ট্ৰেকচুৱেল হয় সেইবিলাক কণ্ট্ৰেকচুৱেল কৰ্মচাৰী হয় আৰু এইটো কৃষি বিভাগ এপাৰ্টৰ এইখিনি এপাৰ্টটো কমপ্লিটলি বেলেগ তাত এপাৰ্টত চব বেলেগ বেলেগ বিভাগ আছে PWDৰ কামো হয় বেলেগ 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 বিভাগৰ কাম হয় এনিমেল হাজবেণ্ডৰী হয় এগ্ৰিকালচাৰ হয় বেলেগ বেলেগ এপাৰ্টৰ কাম আছে গতিকে তাত এইবিলাক কণ্ট্ৰেকচুৱেল পোষ্ট আপোনালোকে এপইণ্টমেণ্ট লেটাৰবিলাক চালেই চাব জাননী লাভৰ পিছতেই এতিয়া হতাশ হৈ পৰিছে কৰ্মচাৰীসকল নিউজ ডেস্ক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট